हेलो एवरीवन आसामिस्तर का चेनेलटुলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ব্ৰেডেৰে বনোৱা ৰসগোল্লা ৰেচিপি এটা লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৰসগোল্লাৰ কাৰণে লাগতিয়াল বস্তুখিনি চাই লৈছোঁ। ব্ৰেড লৈছোঁ 6 পিচ, গাখীৰ লৈছোঁ 1 কাপ, চেনি 1 কাপ আৰু এই মিল্ক পাউডাৰ লৈছোঁ। এতিয়া ব্ৰেডখিনিৰ পৰা গোটেই চাইডৰখিনি এনেকৈ কাটি ল'ম। দেখিছে ব্ৰেডখিনি মই ভালকৈ কাটি ল'লোঁ চাৰিওফালটো। এতিয়া বাতি এটা লৈ লৈছোঁ, ব্ৰেডখিনি দি দিছোঁ। এতিয়া ব্ৰেডখিনি সৰু সৰুকৈ ভাঙি ল'ম। আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো কৰিব পাৰে। এতিয়া অলপ অলপ গাখীৰ দি মুঠি ল'ম। গাখীৰ একেলগে বেছিকৈ নিদিব, অলপ অলপ দিব। এতিয়া মিল্ক পাউডাৰ 2 চামুচ এড কৰি দিম। মিল্ক পাউডাৰ দিলে ৰসগোল্লাৰ টেষ্টটো আৰু ধুনীয়াকৈ আহে। এতিয়া 10 মিনিট সময় ৰেষ্ট হ'বলৈ দিম। এইফালে পেন এখন উঠাই দিছোঁ, 2 কাপ পানী দি দিম আৰু 1 কাপ দি দিছোঁ। পানীখিনি গৰম হ'বলৈ দিম। পানীখিনি গৰম হৈ আহিছে, এতিয়া দি দিছোঁ চেনি। ৰসগোল্লা বনাবৰ কাৰণে চিৰাপৰ কোনো তাৰ বনাব নালাগে, বাছ চেনিখিনি মিহলি হৈ গ'লেই হ'ল। দহ মিনিট হৈ গ'ল। এতিয়া মিশ্ৰণখিনি চাই লৈছোঁ, দেখিছে। এতিয়া সৰু সৰু লাডু বনাই ল'ম। সাইজটো আপোনালোকে সৰু ডাঙৰ কৰিব পাৰে। দেখিছে ইয়াত দেখিছে লাডুকেইটা বনাই ল'লোঁ। দেখিছে চেনি চাচনিখিনি হৈ আহিছে। এতিয়া লাডু এটা এটা দি দিম। আৰু জুইটো মিডিয়ামত ৰাখি 5 মিনিটলৈ সিজিবলৈ দিম। এয়া দেখিছে ৰসগোল্লা হৈ আহিছে। এতিয়া গেছটো বন্ধ কৰি নমাই ল'ম। এয়া দেখিছে ফ্ৰেণ্ড, আমাৰ ৰসগোল্লা ৰেডি হৈ গ'ল। পটককৈ বনাব পৰা ৰেচিপি এইটো, গতিকে আপোনালোকেও বনাই খাই চাব। আৰু যদি ৰেচিপিটো ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ।